Hi guys, my YouTube channel apnalok swagatam hol. Iyat moi banabo loisu aji ilis mash. Ilis mash moi horiyo di banam. Keneke banam hetue dekhoi asu. Iyat moi mithatel loi loisu. Kerahi eta gorom kori mithatel loi bhalke gorom kori loisu. Etia moi iyat pyaaj di dim. Iyat moi eta pyaaj loisu. Pyaaj khini moi bhalke bhaji lom. ভাজা হৈ গ'ল ইয়াত মই অকণমান আদা নহৰু পেষ্ট দিম আপোনালোকে অকল নহৰু দিব পাৰে আৰু নিদিলেও কোনো কথা নাই কিন্তু মই অকণমান দিছোঁ এইখিনি মই অকণমান ভাজি ল'ম ভাজা হৈ গ'ল আৰু ইয়াত মই মচলা ব্যৱহাৰ কৰিম এক চামুচ হালধি গুড়ি এক চামুচ জলকীয়া গুড়ি সোৱাদ অনুযায়ী নিমখ আধা চামুচ জিৰা গুড়ি আৰু আধা চামুচ ধনিয়া গুড়ি এতিয়া এইখিনি মই ভালকৈ ভাজি ল'ম ভাজি পেলাই অলপ পানী দি পেলাই এইখিনি ধুনীয়াকৈ ভুনি ল'ম মই এইখিনি ভালকৈ ভুনি ল'ব লাগিব মচলাখিনি মচলাখিনি ভুনি লোৱা হৈ গ'ল এতিয়া মই ইয়াত দিম সৰিয়হ সৰিয়হ পিচখিনি দি দিম দি পেলাই এইখিনি অকণমান লৰাই ল'ম সৰিয়হখিনি বেছি ভুনিব নালাগে নহ'লে তিতা হৈ যাব দি পেলাই এতিয়া মই মাছখিনি ইয়াত দি দিম মাছখিনি দি ভালকৈ মাছখিনিৰ লগত মচলাখিনি ভুনি ল'ম এইখিনি ধুনীয়াকৈ মই ইয়াত ভুনি ল'ম অকণমান ঢাকি পেলাই দুই মিনিটমান মই এইখিনি খাবলৈ দিওঁ দুই মিনিট হৈ গ'ল এইখিনি ভালকৈ ভুনি লৈছোঁ এতিয়া মই ইয়াত পানী দি দিওঁ ইয়াত মই এতিয়া গৰম পানী ব্যৱহাৰ কৰিম আপোনালোকে যিমানখিনি গ্ৰেভি ৰাখিব বিচাৰে সিমানখিনি পানী দিব মই ইমানখিনি দিছোঁ ইমানখিনি হৈ যাব মই বেছি জোল নাৰাখোঁ এতিয়া মই এইখিনি ঢাকি দিম দহ মিনিটমান হৈ গ'ল দহ মিনিট পিছত চাওঁ এইয়া চাওঁ আমাৰ একদম ইলিচ মাছৰ সৰিয়হ দি ইলিচ মাছ একদম পূৰা হৈ গ'ল আৰু মই গেছটো অফ কৰি দিম একদম সহজ হয় সহজভাৱে বনাইছোঁ মই ভিডিঅ'টো চাই কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব যদি ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ